Hello, my dear students. Today I start the fourth part of the chapter The Fun They Had, which is written by Isaac Asimov. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্নিং আছাম লৈ মই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ আগত দ্য ফান দে হ্যাড যিটো আইজাক এছিমভে লিখিছে তাৰ টেক্সচুৱেল কোৱেশ্চন পেপাৰ সলিউশনখিনি কৰি দিম। ওকে, গতিকে যিখিনি টেক্সটৰ পৰা কোৱেশ্চন আহিছে সেই কোৱেশ্চন যিখিনি টেক্সটৰ কোৱেশ্চন আছে সেইখিনিৰ সলিউশন সহজ সৰল ইংৰাজী আৰু অসমীয়াত ভাঙনি সহ তোমালোকৰ আগত আলোচনা কৰিম। গতিকে তোমালোকে আজিৰ এই অতি প্ৰয়োজনীয় ভিডিঅটো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাবা আৰু যদি ভিডিঅটো চাই তোমালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅটোত এটা লাইক দিবা, সৰুকৈ হ'লে কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত বেছি বেছিকৈ শ্বেয়াৰ কৰিবা। আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মোৰ চেনেলত নতুনকৈ সংযোগ হৈছে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবা। বলা এতিয়া আমি মেইন কোৱেশ্চন প্ৰশ্নলৈ যাওঁ। কি আছিলে? ওৱানত আছে হাউ অল্ড আৰ মাৰ্জি এণ্ড টমি। টমি আৰু মাৰ্জিৰ বয়স কিমান আছিল? আনসার, মার্জি এন্ড টমি আর 11 and 13 years old। তার মানে মার্জির বয়স 11 বছর আর টমির বয়স 13 বছর আছিল। হোয়াট ডিড মার্জি রাইট ইন হার ডায়েরি? মার্জে তেওঁৰ টকা বহীত বা ডায়েৰীত কি লিখিছিল? আনসার, ইন হার ডায়েরি Margie wrote 17th May 2157, today Tommy found a real book। মার্জে তাইর কি টকা বহিত লিখিছিল 17 মে 2157 চন, আজি টমিয়ে এখন প্ৰকৃত কিতাপ পাইছিল। এই কথাখিনি মাৰ্জে তাইৰ টকা বহীত লিখিছিল। নাও কাম টু কোয়েশ্চন নম্বৰ 3। হ্যাড মাৰ্জি এভাৰ সিন এ বুক বিফোর? ইয়াৰ আগত মাৰ্জে কোনোদিনে এটা প্ৰকৃত কিতাপ পাইছিল নে, এটা কিতাপ দেখা পাইছিল নে? ওকে, বুজি পাইছা? তো এতিয়া আমি আনসাৰ লৈ যাওঁ। আনসাৰ তোমালোকে জানাই, নো মাৰ্জি হ্যাড নেভাৰ সিন এ বুক বিফোর। ইয়াতে বুকটো দি দিব লাগিব। ইয়াতে তোমালোকে এ বুক বিফোর দিবা, মিষ্টেক হৈ গৈছে। নেক্সট কোয়েশ্চন নম্বৰ 4। হোৱাট থিংস এবাউট দ্য বুক ডিড শি ফাইণ্ড এষ্ট্ৰাঞ্জ? কিতাপখনৰ কি বস্তুৱে তেওঁ আচৰিত হৈছিল? কিতাপখনৰ কি বস্তু চাই তাই আচৰিত হৈছিল? তাই বুলি ক'লে ইয়াতে মাৰ্জি বুলি ভাবিব লাগিব, কিয়নো মাৰ্জে সেই ষ্ট্ৰাঞ্জ বুকখন যে পাইছিল আচৰিত ধৰণৰ, কাৰণ তেতিয়াতো অনলাইন ক্লাছ হৈছিল বা অনলাইনত চব কম্পিউটাৰত হৈছিল। সেই কিতাপখন চাই তেওঁ কি অনুভৱ কৰিছিল? আনসাৰ, শি অৰ মাৰ্জি ফাউণ্ড ষ্ট্ৰাঞ্জ এবাউট দ্য বুক। তেওঁ কিতাপখনত কি পাইছিল? আচৰিত পাইছিল। কি আচৰিত পাইছিল? নাম্বাৰ 1, দ্য বুক হ্যাড য়েল্লো এণ্ড ক্ৰিংকি পেজেছ। কিতাপখন কি আছিল? হালধীয়া আৰু ভাঁজ লগা পেজবোৰ আছিল। পৃষ্ঠাবোৰ হালধীয়া আৰু ভাঁজ লগা বিধৰ আছিল। এইটো এটা আৰু এটা হ'ব নাম্বাৰ 2। নাম্বাৰ 2টো হ'ব দ্য ৱৰ্ডছ অফ দ্য বুক ডিডন্ট মুভ লাইক অন কম্পিউটাৰ স্ক্ৰীন। সেই কিতাপখনৰ যিখিনি শব্দ আছিল সেই শব্দবোৰ কম্পিউটাৰত স্ক্ৰীনত যেনেকৈ শব্দবোৰ কি মুভ কৰি থাকে, ঘূৰি থাকে বা লৰচৰ কৰি থাকে, কিন্তু সেই প্ৰকৃত কিতাপৰ সেই শব্দবোৰ কিন্তু মুভ কৰি থকা নাই বা ঘূৰা ঘূৰি কৰি থকা নাছিল। ওকে, চাইছা? এইখিনিয়ে সিহঁতে কি পাইছিল? তাই
এইখিনি চাই ষ্ট্ৰাঞ্চ হৈ গৈছিল ওকে তাই এইখিনি সেই ৰিয়েল বুকত চাই ষ্ট্ৰাঞ্চ আচৰিত হৈ গৈছিল ওকে নাও কাম টু দ্য question number 5 in question number 5 what is what do you think a telebook বা তোমালোকৰ পৰীক্ষা দিব পাৰে what is a telebook very very important for you okay এটো পৰীক্ষাৰ কাৰণে খুব দৰকাৰী ওকে আনসার হ'ব কি টেলিবুক বুলি কলে তুমি কি ভাবা বা টেলিবুক নো কি আনসার a telebook is displayed on the television screen with similar text like a book এটা টেলিবুক কি কম্পিউটার টিভিৰ স্ক্ৰিনত কি ডিসপ্লে কৰা হয় উইথ সিমিলার টেক্সট যেনেকৈ আমাৰ টেক্সট বুকত যেনেকৈ লাইক এ বুক এখন কিতাপত যেনেকৈ থাকে কিতাপ এখন যেনেকৈ থাকে টেলিবুকখনো ঠিক তেনেকৈ টিভিৰ পৰ্দাত কি বাহি থাকে বা ডিসপ্লে হৈ থাকে ওকে বুজি পাইছা গতিকে তোমালোকে টেলিবুক নো কি এই বিষয়ে কিন্তু তোমালোকৰ ভালকৈ জনাৰ প্ৰয়োজন হ'ব কাৰণ টেলিবুকৰ বিষয়ে পৰীক্ষাত আহিব ওকে এতিয়া নাও কাম টু কোশ্চেন নাম্বাৰ 6 where was Margie's school মাৰ্জিৰ বিদ্যালয়খন ক'ত আছিল মানে মাৰ্জি যিখন স্কুলত পঢ়িছিল সেইখন তেওঁ ক'ত আছিল তেওঁৰ স্কুলখন ক'ত আছিল did she had any classmate তেওঁৰ কোনো ক্লাসমেট বা লগৰীয়া হিৰণী বন্ধু বা শ্ৰেণীৰ বন্ধু আছিল নেকি তাৰ মানে কি মাৰ্জি কি স্কুলখন ক'ত আছিল আৰু তেওঁৰ স্কুলৰ কোনো লগৰীয়া আছিল নেকি আনসার Margie's school was in her own house মাৰ্জিৰ বিদ্যালয়খন তেওঁৰ নিজা ঘৰতে এটা কোঠাত আছিল ওকে মাৰ্জিৰ বিদ্যালয়খন তেওঁৰ নিজা ঘৰৰ কোঠাতে বা নিজৰ ঘৰখনতে আছিল কাৰণ কি আজিকালি নিচিনা তেওঁৰ সেই স্কুলখন ট্ৰেডিশনাল স্কুল হৈ থকা নাছিল কাৰণ তেওঁৰ স্কুলটো কি আছিল কম্পিউটাৰ বেসড গতিকে তেওঁৰ স্কুলখন তেওঁৰ ক'ত আছিল তেওঁৰ তাইৰ ঘৰতে তাইৰ স্কুলখন আছিল নেক্সট পাৰ্ট আছিল ডিড শি হ্যাড এনি ক্লাসমেট এটো নো শি ডিড নট হ্যাভ এনি ফ্ৰেণ্ডছ অর ক্লাসমেট নহয় তেওঁৰ কোনো ধৰণৰ বন্ধু বা ক্লাসমেট নাছিল কাৰণ কম্পিউটাৰ ঘৰত থাকি যেহেতু শিক্ষা লোৱা হয় গতিকে সেই ঘৰখনৰ এটা চুকুতহে বা এটা কোঠাত তেওঁৰ শ্ৰেণী কোঠাটো আছিল সেই শ্ৰেণী কোঠাটো তাত থকাৰ কাৰণে তাৰটো কোনো ধৰণৰ বন্ধু বা ক্লাসমেট থকাটো প্ৰশ্ন নহয় গতিকে তাইৰ কোনো ধৰণৰ বন্ধু বা কোনো ধৰণৰ ক্লাসমেট নাছিলে ওকে গতিকে তাইৰ স্কুলখন তাইৰ ঘৰৰ নিজৰ ঘৰতে আছিল আৰু তাইৰ কোনো ধৰণৰ বন্ধু নাছিল নিশ্চয় তোমালোকে বুজি পাইছা নাও কাম টু কোশ্চেন নাম্বাৰ 7 and last question for you এইখিনিতে মই তোমালোকক কৈ থৈ দিও তোমালোকৰ এই চেনেলখনতে ইংৰাজী ব্যাকৰণৰ টেন্স ভয়েস চেঞ্জ নাৰেশন প্ৰিপজিশন ট্ৰান্সলেশন গোটেইখিনি বস্তু প্ৰায় আৰু কম্পোজিশন খিনি এই চেনেলত বিতংকৈ ডিসকাস কৰা হৈছে তোমালোকে এই চেনেলৰ প্ৰথমতে যাই তোমালোকে সেইখিনি কিন্তু চাব পাৰা ওকে আশা কৰিম হেবিলাক তোমালোকৰ কাৰণে ভাল লগা হৈ উঠিব ওকে এইখানে আৰু এটা কথা মই তোমালোকক জনাই থৈ দিও তোমালোকৰ দশম শ্ৰেণীৰ ম্যাথ আৰু নৱম শ্ৰেণীৰ ম্যাথমেটিক্স আৰু এডভান্স ম্যাথমেটিক্স মোৰ আন এটা চেনেল ম্যাথছ অসমত বিতংকৈ আলোচনা কৰা হৈ আছে গতিকে তোমালোকে সেই চেনেলটো সাবস্ক্ৰাইব কৰি ললে আশা কৰিম তোমালোকে টিউশন নলোৱাকৈ অংক বা এডভান্স খিনি ভালদৰে বুজি পাবা ওকে নাও কাম টু কোশ্চেন নাম্বাৰ 7 হোৱাট সাবজেক্টস ডিড মাৰ্জি এণ্ড টমি লাৰ্ন মাৰ্জি আৰু টমিয়ে কি বিষয় বা কি সাবজেক্ট শিকিছিল ওকে আনসার মাৰ্জি লাৰ্নড জিওগ্ৰাফি এণ্ড ম্যাথমেটিক্স while টমি লাৰ্নড হিষ্টৰী এণ্ড ম্যাথমেটিক্স মাৰ্জিয়ে ভূগোল আৰু গণিত শিকিছিল হয়নে লাৰ্ন মানে শিকা লাৰ্ন পাস্ট টেন্স লোৱা হৈছে গতিকে লাৰ্ন শিকিছিল মাৰ্জিয়ে কি শিকিছিল জিওগ্ৰাফি আৰু ম্যাথমেটিক্স শিকিছিল while আনকি কি কৰিছিল টমিয়ে কি ইতিহাস আৰু গণিত শিকিছিল হিষ্টৰী আৰু গণিত টমিয়ে শিকিছিল সো মৰমৰ ছাত্ৰ ছাত্ৰীসকল
এইখিনিয়ে আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আশা কৰিম তোমালোকে ভিডিঅ'টো চাই উপকৃত হ'বা ওকে অহা ক্লাছত মই তোমালোকৰ আগত নেক্সট অৰ্থাৎ 2 ৰোমান নম্বৰ 2 কোশ্চেনখিনিৰ পৰা আলোচনা কৰিবলৈ যত্ন কৰিম তেতিয়ালৈকে তোমালোকক স্বাগতম জনাই বা সেই চেনেলটো সেই ভিডিঅ'টো স্বাগতম জনাই মই এইখিনিতে শেষ কৰিলোঁ থেংক ইউ